বিচাৰিছো আমাক ন্যায় লাগে প্ৰথম কথা প্ৰথম আমাৰ জীৱনৰ প্ৰথমটো ডাঙৰ পৰীক্ষা হিচাপে মেট্ৰিক মেট্ৰিকৰ পৰা আমি বাকিখিনি পিছলৈ আমি প্ৰিপেৰেশ্যন হ'ব পাৰোঁ যোনটো মানে প্ৰথমতে আমাৰ যদি ষ্টাৰ্ট কৰি প্ৰথমতে এণ্ডিং হৈ যায় এনেকৈ কেলেংকাৰী কিছুমানৰ কাৰণে প্ৰথমতে যদি আমাৰ জীৱনটো এণ্ডিং হৈ যায় এনেকুৱা মানে পিছত আমাৰ কি হ'ব আমাৰ জেনেৰেশ্যনটো যি হৈছে হৈছে ইমানখিনি হাৰাছমেণ্ট পায়ো মানে আমি মানে মেণ্টেলিটো বহুত মানে প্ৰব্লেম হৈছে কাৰণ গোটেই বছৰটো মানে পঢ়ি পঢ়ি এটা ৰুমতে পঢ়িলোঁ মানে এমাহ দুমাহৰ কাৰণে এটা ৰুমত পঢ়ি পিনে আমি প্ৰিপেৰেশ্যন কৰোঁ তাৰপিছত লাষ্ট মুহূৰ্তত গম পাওঁ যে এখন পেপাৰ ফাদিল হৈছে এক্সামটো পিছুৱাই দিয়া হৈছে আমাৰ মন নাথাকে আৰু এক্সাম দিবলৈ আৰু মানে কি ক'ম আমাৰ শিৱসাগৰ মানে ষ্টুডেণ্টখিনি এইটোৱে কৈছোঁ যে দুটা পৰীক্ষা বাছি আছে সেই দুটা ভালকৈ পাতিলে আমি দিম মানে এপ্ৰিললৈকে পিছত কিন্তু মানে আকৌ যদি এক্সাম পতাৰ কথা কয় বা মেট্ৰিক পুনৰ মানে পতাৰ কথা কয় কিন্তু আমি কেতিয়াও এক্সাম নিদিওঁ মানে ছেবা বোৰ্ডক সঁচাকৈ দিগদাৰ কৈছোঁ মানে এখন পেপাৰ যদি এনেকৈ ভালকৈ ৰাখিব নোৱাৰে পিছত কি হ'ব এখন ছেবা বোৰ্ড নে যোনখিনি মানে আৰু শিক্ষাগুৰুসকলে মই এইটো অনুৰোধ কৰিছোঁ তেওঁলোকে মানে পইচাৰ বাবে ইমান তললৈ যাব পাৰিলেনে এখন এখন ইমান আমাৰ জীৱনৰ প্ৰথম ডাঙৰ পেপাৰ এইবোৰ এখন এখন পেপাৰ এনেকৈ লিক কৰিছে মই ষ্টুডেণ্টবোৰকো কৈছোঁ যে আমি যেনেকৈ পঢ়িছিলোঁ তেওঁলোক কি পঢ়িব নোৱাৰিলে তেনেকৈ মানে ইমান মাক দেউতাসকলকো কৈছোঁ মই তেনেকৈ কিয় ইমান পইচা দিছে এখন এখন পেপাৰ কিনিবলৈ তেওঁলোক কি মাক দেউতাক মানে নহয় নি মানে আমাৰ আমাৰ জেনেৰেশ্যনৰ নিচিনা মাক দেউতাক নহয় নি এনেকুৱা মানে এইটোৱে ক'ব বিচাৰিছোঁ যে শিক্ষামন্ত্ৰীক যোনখিনি এনেকুৱা কেলেংকাৰী কৰিছে সেইখিনি উচিত শাস্তি পাওক ফাঁচিলৈকে পাওক ষ্টুডেণ্টো পাওক আমি যেনেকৈ কষ্ট পাইছোঁ সিহঁতেও পাওক আমি কিয় এনেকৈ ওলাই আহিছোঁ আমি কষ্ট পাইছোঁ ইমান মানে দিন পঢ়ি পেলাই এটা মানে এখন এখনকৈ পেপাৰ লিক হৈছে উচিত শাস্তি পাওক সেয়াই বিচাৰোঁ অকল আমাৰ এইটো পেপাৰ লিক হৈছে এইটো আমাৰ ছেবা বোৰ্ডৰ কাৰণে এটা বহুত ডাঙৰ ফেইলিয়াৰ হয় এইটো যে এটি ট্ৰান্সপেৰেঞ্চি পাই পেপাৰটো এক্সামটো পাতিব নোৱাৰিছে এতিয়া যদি আমি ক'ৰবাত যাওঁ আৰু আমি কওঁ যে আমি ছেবা বোৰ্ডৰ পৰা চাৰ্টিফিকেট পাইছোঁ মেট্ৰিকৰ আমাৰ কিবা চাৰ্টিফিকেটৰ ভেল্যু থাকিলে নেকি এতিয়া যদি আমি ক'ম তাত আমি এইটো শুনিবলগীয়া হ'ব যে তোমালোকৰ বৰ্ডৰটো পেপাৰ লিকে হৈ থাকে তোমালোকৰ এক্সামৰ ট্ৰান্সপেৰেঞ্চিয়ে নাই এইটো চাৰ্টিফিকেটৰ কি ভেল্যু থাকি গ'ল এতিয়া আমি 10 মান্থ প্ৰিপেৰেশ্যন কাৰণে পাইছোঁ লাষ্ট 4 মাহ 5 মাহ পৰা ঘৰত বহি বহি অকল পঢ়াটোৱে কৰি আছোঁ দিনি ৰাতি অকল এটাই কথা আমাৰ থাকে যে পঢ়ি থাকা ৰিলেটিভ যোনটো আহে সেইটো এইটো একেটা কথা কয় মা বাপেকে একেটা কথা কয় আমি কোনো ফেষ্টিভেলত পাৰ্টিচিপেট নাই কৰা গোটেই এইটো বছৰ অকল এইটো এক্সামৰ কাৰণে ইমান ইম্পৰ্টেণ্ট এইটো এক্সাম আমাৰ লাইফত আৰু লাষ্টত আমাক শুনিবলগীয়া হৈছে যে না পেপাৰটো লিক হ'ল তোমালোকে আকৌ এক্সামটো দি দিবা এইটো কি জোক আছে নেকি আমাৰ কাৰণে আৰু এটা কথা ক'ব বিচাৰিম যে যিবিলাকে এইটো কৰিছে যিবিলাক ইয়াত ইনভল্ভ আছে তেহেঁতক গোটেই শাস্তি দিব লাগে আৰু আমি আকৌ এক্সাম দিবলগীয়া নাই যদি এহেঁতি এক্সাম আকৌ পাতিয়ে থাকে আমি দুমাহ 3 মাহ অকল এক্সামে দি থাকিম নেকি আমাৰ আৰু একো নাই নেকি কৰিবলৈ সেইটোৱে ক'ব বিচাৰিম আৰু এইটো কাৰণে এইটোৰ ওপৰত ষ্ট্ৰিক্ট একশ্যন ল'ব লাগে আৰু যিবিলাক মানুহ ইয়াত ইনভল্ভ আছে তাক প্ৰপাৰ জাষ্টিছ আমাক পাব লাগে আৰু আমি আকৌ এক্সাম নিদিওঁ যিটো দি দিলোঁ যদি ট্ৰান্সপেৰেঞ্চিৰ পৰা পাতিব পাৰে আপুনি পাতক আমি এক্সাম আহি দিম নহ'লে এক্সামটো কেঞ্চেল কৰক